নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম। ইতিমধ্যে প্ৰকাশ পাইছে জিটি আৰু পিজিটিৰ অফিচিয়েল এডভাৰটাইজমেণ্ট, অতিকৈ ভাল খবৰ। গতিকে সকলোৱে ভিডিঅ'টি লাইক কৰি দিব। ইয়াত আপোনালোকে চাব পাৰিছে পিজিটিৰ টোটেল মানে ছাবজেক্ট ৱাইজ ভেকেণ্ট পষ্টসমূহ কিমান আছে। টোটেল পষ্ট আছে আপোনালোকৰ 1385 টকা। তাৰপিছত অনলাইন আবেদন কেতিয়া আৰম্ভ হ'ব, 21 অক্টোবৰৰ পৰা 15 নৱেম্বৰ। ইয়াৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কৈ দিওঁ যে ইয়াত যি বিষয়ৰ কাৰণে আপুনি আবেদন কৰিব সেই বিষয়ত আপোনাৰ মাষ্টাৰ্ছ হ'ব লাগিব, লগতে আপোনাৰ বি এড থাকিব লাগিব। গতিকে এইখিনি হৈছে আৰু ইয়াত আবেদনৰ মাচুল মানে জি টি হওক পি জি টি হওক সকলোৰে বাবে ছেম, মানে আনৰিজাৰ্ভ 500 আৰু তাৰ বাহিৰে OBC MOBC ST SC PWD বা আদাৰ্ছ কেণ্ডিডেটৰ কাৰণে 350 টকা। আৰু আবেদন আৰম্ভ হ'ব 21 অক্টোবৰৰ পৰা আৰু 15 নৱেম্বৰলৈকে আবেদন কৰিব পাৰিব, সকলোৰে ছেম ডেট। তাৰপিছত আমি চাম এতিয়া জিটিৰ কাৰণে, জিটিৰো ছেম হয় এপ্লিকেশ্যন, মানে ধৰক ইয়াত পষ্ট ভেকেণ্টসমূহ ইয়াত আপোনাক দেখাব বিচাৰিছোঁ। যিটো গ্ৰেজুৱেট টিচাৰ ছায়েন্সৰ কাৰণে যথেষ্ট পষ্ট আছে 2111, তাৰপিছত মেথমেটিক্সৰ কাৰণেও বহুতো আছে 1737, তাৰপিছত আৰ্টছৰ কাৰণে 3300, হিন্দীৰ কাৰণে 636 আৰু সংস্কৃতৰ কাৰণে 226, অৰ্থাৎ 8400। ইয়াৰ উপৰিও আৰু এটা নটিচ মানে এডভাৰটাইজমেণ্ট আছে, ইয়াতেও মানে PGTৰ কাৰণে হয়, PGTৰ কাৰণে ইয়াত আপুনি চাব পাৰে। আকৌ ইয়াতেও মানে 102টা পষ্ট আছে বিভিন্ন ছাবজেক্ট ৱাইজ। আৰু ইয়াৰ উপৰিও আপোনাৰ নেক্সট জিটিৰো আছে বেলেগ এটা, তাতে আপুনি চাব 226টা। গতিকে মুঠতে প্ৰায় 9700 ছামথিং পষ্টৰ কাৰণে ইতিমধ্যে এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে। গতিকে অহা 21 অক্টোবৰৰ পৰা আবেদনখিনি আৰম্ভ হ'ব, গতিকে সকলোৱে সাজু থাকক আৰু প্ৰিপাৰেশ্যনৰ কাৰণে আৰম্ভ কৰিলে হ'ল। কাৰণ ইয়াৰ পিছত যেতিয়াই হ'ব পাৰে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট টেষ্ট। ছ' উইছ ইউ অল দ্য বেষ্ট।